ভাঙি গৈছে সূৰ্যৰ এটা অংশ ইয়াৰ প্ৰভাৱ পৃথিৱীত কি হ'ব সূৰ্যৰ ভঙা অংশই হানি কৰিব পৃথিৱীবাসীৰ বতৰৰ অস্বাভাৱিক পৰিৱৰ্তনে সমগ্ৰ বিশ্বতে প্ৰভাৱ পেলাইছে ভয়াবহ ভৱিষ্যতৰ ইংগিত বহন কৰিছে প্ৰকৃতিৰ পৰিৱৰ্তনে আৰু গোলকীয় উষ্ণতাৰ বাবে এতিয়া সমগ্ৰ বিশ্বৰ পৰিৱেশ পৰিস্থিতি সলনি হৈছে তাৰ মাজতে আহিছে এক ভয়ংকৰ খবৰ সূৰ্যৰ অংশ ভাঙি পৰিছে এক গৱেষণাত প্ৰকাশ পাইছে এই চাঞ্চল্যকৰ তথ্য এই তথ্য লাভ কৰি শংকিত হৈ পৰিছে এতিয়া বৈজ্ঞানিকসকলো পৃথিৱীখনত সূৰ্যৰ প্ৰভাৱ বহুত সূৰ্য নহলে পৃথিৱী পৃথিৱী হৈ নাথাকে সূৰ্যৰ এটা বৃহৎ অংশ পৃষ্ঠৰ পৰা ভাঙি উত্তৰ মেৰুৰ চাৰিওফালে ঘূৰ্ণী বতাহৰ দৰে ঘূৰিছে সমগ্ৰ পৰিঘটনাটো নাছাৰ জেমছ ৱেব টেলিস্কোপে বন্দী কৰিছিল কেমেৰাত মহাকাশ বতৰ পূৰ্বাভাসকাৰী ডাক্তৰ টমিটা স্কোভে টুইটাৰত শ্বেয়াৰ কৰিছিল এই ভয়ানক তথ্য তথ্য প্ৰকাশ পোৱাৰ পিছতে ঘটনাটোক লৈ প্ৰতিক্ৰিয়া আৰম্ভ শংকিত হৈ পৰিছে এতিয়া পৃথিৱীবাসী সূৰ্যই অগ্নি নিৰ্গত কৰি থাকে যিয়ে কেতিয়াবা পৃথিৱীৰ ওপৰত প্ৰভাৱ পেলায় সূৰ্যৰ ভঙা অংশই প্ৰভাৱ কেনেদৰে পেলাব পাৰে পৃথিৱীত সেয়া এতিয়ালৈকে স্পষ্ট হোৱা নাই হয়তো পৃথিৱীৰ এটা কোণ নিশেষো কৰি পেলাব পাৰে বহু সময়ত আপুনি পৃথিৱী ধ্বংস হোৱাৰ ভৱিষ্যৎবাণী শুনি আহিছে কিন্তু সেয়া সত্যলৈ পৰিণত নহয় কিন্তু এইবাৰ এই যি পৰিঘটনা সংঘটিত হৈছে সেয়া প্ৰমাণিত হৈছে সেয়েহে পৃথিৱীত প্ৰভাৱ পৰাটো এক প্ৰকাৰে নিশ্চিত হৈ পৰিছে পৃথিৱীবাসী বিপদত পৰিব বুলি এক প্ৰকাৰে চৰ্চা আৰম্ভ হৈছে এতিয়া বৈজ্ঞানিক মহলত পুনৰ গৱেষণা কৰিবলৈ আৰম্ভ কৰিছে বৈজ্ঞানিকসকলে